নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই বায়োচেন চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই বায়োচেন চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই বায়োচেন চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা অসুবিধা হ'ব নেকি আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, বায়োচেন চিৰাপটো অকল মহিলাসকলৰ বাবে ব্যৱহাৰ কৰা হয়। মহিলাসকলৰ যিকোনো ধৰণৰ সমস্যা যেনে মাহেকীয়াৰ সমস্যা, প্ৰজননৰ সমস্যা, মাহেকীয়াৰ সময়ত পেটৰ বিষ, মাহেকীয়াৰ সময়ত শৰীৰৰ বিষ, পিঠিৰ বিষ, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধু বান্ধৱীসকল, বায়োচেন চিৰাপটো 450 ml পেক হয় আৰু ইয়াৰ মূল্য হ'ল 299 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। আৰু ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল, ইয়াতে অশ্বগন্ধা আছে, আমলা আছে, বহেৰা আছে, বৰচাল আছে, হালধি আছে, চিৰতা, মুছলিম মুলাইটি, নীলকমল, ৰক্তচন্দন, পিপলি, চোতাল মাছলি, লৱংগ, বগাচন্দন, ডালচেনি আদি বহুতো প্ৰাকৃতিক উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, এই বায়োচেন চিৰাপে মহিলাৰ সৌন্দৰ্য বঢ়োৱাত সহায় কৰে, লগতে ৰক্ত বা তেজ চাফা কৰাত সহায় কৰে। এই চিৰাপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকলে, বায়োচেন চিৰাপে মহিলাসকলৰ শাৰীৰিক কমজোৰি বা শাৰীৰিক দুৰ্বলতা দূৰ কৰাত সহায় কৰে। বহুত ভাল চিৰাপ হয়, আপোনালোকে ব্যৱহাৰ কৰক। মহিলাসকলৰ সকলো ধৰণৰ সমস্যা ঠিক হৈ যাব। বন্ধু বান্ধৱীসকল, এই বায়োচেন চিৰাপটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে ইয়াৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো আপোনালোকে খোৱাৰ পিছত 10 ml কৈ দিনত 2 বাৰ অথবা 3 বাৰ ব্যৱহাৰ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, বায়োচেন চিৰাপটো অকল মহিলাসকলৰ বাবে ব্যৱহাৰ কৰা হয়। আগতে জনাই দিয়া হৈছে, যিসকল মহিলা অতিৰিক্ত মাহেকীয়াৰ সমস্যা হয়, পেটৰ বিষ হয়, প্ৰজননৰ সমস্যা হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰক, নিশ্চয় ৰিজাল্ট পাব। তো বন্ধু বান্ধৱীসকল, এই চিৰাপটো কোনো ধৰণৰ ছাইড ইফেক্ট নাই। যদি কোনোবাই অভাৰড'জ ব্যৱহাৰ কৰে তেন্তে গেছ, এচিডিটি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। তো বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই বায়োচেন চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই বায়োচেন চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।